নমস্কাৰ, মোৰ চেনেললৈ সকলোকে স্বাগতম জনাইছোঁ। আজিৰ মোৰ বিষয়টো হ'ল আগন্তুক পঞ্চায়ত নিৰ্বাচনত নিৰ্বাচনত নিয়োজিত বিষয়াসকলৰ প্ৰতি নিৰ্দেশনা। অৱশ্যে এই নিৰ্দেশনা আপোনালোকে নিৰ্দেশনা বুলি নাভাবি আপোনালোকে এটা আলোচনা বুলি ভাবিব, আৰু প্ৰয়োজন সাপেক্ষে এইখিনি যিহেতু স্বয়ংসম্পূৰ্ণ নহয় আপোনালোকক দিয়া নিৰ্বাচনী যিখন বিধি সেই নিৰ্বাচনী বিধিৰ সহায় ল'ব। মই মাত্ৰ মোৰ অভিজ্ঞতাৰ পৰা আপোনালোকক নিৰ্বাচন সম্পৰ্কীয় যিকেইটা চমু পথ সেই চমু পথকেইটা ক'বলৈ ধৰিছোঁ। মোৰ চেনেলটোত যদি মোৰ কথাখিনি ভাল পায় তলত কমেণ্ট কৰিব, যদি ভাল পায় লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। কথা হ'ল নিৰ্বাচনত, প্ৰথম কথাটো হ'ল নিৰ্বাচনৰ দল গঠন। এইবাৰ নিৰ্বাচনত, পঞ্চায়ত নিৰ্বাচনত দলটো হ'ব আপোনাৰ পাঁচজন লোকৰে গঠিত। এই পাঁচজনৰ ভিতৰত এজন প্ৰিজাইডিং অফিচাৰ, ফাৰ্ষ্ট পুলিং অফিচাৰ, ছেকেণ্ড পুলিং অফিচাৰ, থাৰ্ড পুলিং অফিচাৰ, ফ'ৰ্থ পুলিং অফিচাৰ, এইকেইজন হ'ল নিৰ্বাচনৰ বিষয়াসকল, আৰু লগত আপোনাৰ সুৰক্ষাকৰ্মী থাকিব। এই দলটো আপোনালোকে প্ৰথমতে দলটোৰ মাজত যেতিয়া দল গঠন সম্পৰ্কে আপোনালোকক ক'ব যে এইটো দল আপোনালোকৰ, তেতিয়া আপোনালোকে ইজনে সিজনৰ লগত যোগাযোগ কৰি ফোনযোগে হওক নিজে লগ ধৰি হওক দলটোৰ মাজত এটা একতা স্থাপন কৰি ল'ব, কিয়নো নিৰ্বাচনত কাম কৰা সকলো কামেই হ'ল দলীয় কাৰ্য। গতিকে আপোনালোকে দলটো যেতিয়া ঠিক কৰি ল'লে, দলৰ মাজত আলোচনা বিলোচনা হ'ল আৰু সকলোৰে চা চিনাকি হ'ল, তেতিয়া আপোনালোকে কাম কৰিবলৈ এটা প্ৰেৰণা পাব। আপোনালোকক মেজিষ্ট্ৰেটে এটা নিৰ্দিষ্ট তাৰিখ দিব যিটো তাৰিখত আপোনালোকে সামগ্ৰীবিলাক সংগ্ৰহ কৰিব লাগিব। সেই সময়ত আপোনালোক আটাইকেইজন যাব, যে কোনোবা এজন তাতে এৰি থৈ নাযাব, আটাইকেইজন লগ হৈ সামগ্ৰীসমূহ সংগ্ৰহ কৰিব নিৰ্দিষ্ট দিনত, নিৰ্দিষ্ট সময়ত, নিৰ্দিষ্ট স্থানৰ পৰা। সামগ্ৰী সংগ্ৰহ কৰোঁতে আপোনালোকে কেইটামান কথা সদায় মনত ৰাখিব। নাম্বাৰ ওৱান, আপোনাৰ বেলট বাকচটো ঠিকে আছে নে নাই, এটা বা দুটা বা তিনিটা যেইটাই আপোনাক বেলট বাকচ দিয়ক, সেই বেলট বাকচকেইটা ভালকৈ চাই সি ঠিকে আছেনে নাই, সঠিক স্থানত আছেনে নাই, সকলো চাই মেলিহে আপোনালোকে গ্ৰহণ কৰিব। দ্বিতীয় কথাটো হ'ল আপোনালোকৰ ভোটাৰ তালিকা। ভোটাৰ তালিকাসমূহ লওঁতে আপোনালোকে চাব আপোনালোকক এপইণ্টমেণ্ট লেটাৰ দিয়া যিটো ভোটগ্ৰহণ কেন্দ্ৰ, সেই ভোটগ্ৰহণ কেন্দ্ৰৰ বাবে দিয়া ভোটাৰ তালিকা হয়নে নহয়। যদি ভোটাৰ তালিকা সলনি হৈছে আপোনাক নিৰ্দিষ্ট কৰি দিয়া ভোট কেন্দ্ৰৰ বাবে নহয়, তেতিয়াহ'লে তাতেই আপোনালোকে সেইখিনি ঘূৰাই আপোনাৰ বাবে দিয়াখিনি সংগ্ৰহ কৰিব। মাৰ্ক কপি অফ ইলেক্ট্ৰেল ৰোলখনত চাব সঁচাকৈ তাত পোষ্টেল বেলট বা ইলেকশ্যন ডিউটি এইবিলাক মাৰ্ক কৰা আছেনে নাই, ডাউটফুল যিবিলাক ভোটাৰ বা ডি ভোটাৰ সেইবিলাক মাৰ্ক কৰা আছেনে নাই, তাৰ কোনোবা পাত তলফালে ছিগি পৰি গৈছে নেকি, সম্পূৰ্ণ আছে নাই, সকলো চাই এইখিনি গ্ৰহণ কৰিব। তাৰপিছত আহিল বেলট পেপাৰ। চাৰিবিধ বেলট পেপাৰ থাকিব, পঞ্চায়ত সদস্য, পঞ্চায়তৰ সভাপতি, আঞ্চলিক পঞ্চায়তৰ সদস্য আৰু আঞ্চলিক পঞ্চায়তৰ জিলা পৰিষদৰ সদস্য। এই চাৰিবিধ বেলট পেপাৰ আপোনাক দিব, চাৰিবিধৰে ৰং বেলেগ বেলেগ হ'ব। চাৰিবিধে আপোনাৰ পুলিং ষ্টেচনৰ বাবে হয়নে নহয় সেইটো আপুনি নিশ্চিত হৈহে আপুনি গ্ৰহণ কৰিব। বেলেগ পুলিং ষ্টেচনৰ যদি বেলট পেপাৰ আপুনি লৈ যায় তেতিয়াহ'লে নিৰ্বাচনৰ দিনা আপুনি অসুবিধাত পৰিব বা সেইটো এটা হাংগামাৰ সৃষ্টি হ'ব। গতিকে সকলো চাই, আৰু প্ৰেছৰ কেতিয়াবা ভুলৰ বাবে বেলেগ ভোট কেন্দ্ৰৰ দুই এখন বেলট পেপাৰ হয়তো আপোনাৰ নিৰ্দিষ্ট কৰি দিয়া বান্দিলটোৰ ভিতৰত সোমাই যাব পাৰে, সেইকাৰণে প্ৰতিখন আপুনি চেক কৰি ল'ব আৰু গণতি কৰি ল'ব। কেৱল ছিৰিয়েল নম্বৰটো চাই, প্ৰথমৰ পৰা শেষৰটোলৈকে চাই পেলাই আপুনি নিশ্চিত নহ'ব, এইটো টকা গণতি কৰা দি আপুনি গণতি কৰি ল'ব। আপোনাক দিয়া সামগ্ৰীসমূহ চেকলিষ্ট মতে সকলো আছেনে নাই, সকলো শুদ্ধভাৱে পাইছেনে নাই, আপোনাক দিয়া ডিষ্টিংগুইচিং মাৰ্কটো আপোনাৰ ভোট কেন্দ্ৰৰ বাবে হয়নে নহয় নিশ্চিত হৈ সেইখিনি সংগ্ৰহ কৰিব। বস্তুখিনি সংগ্ৰহ হোৱাৰ পাছত আপোনালোকৰ কাৰণে দিয়া যিখন গাড়ী, সেই গাড়ীত উঠিব আৰু ভোট কেন্দ্ৰলৈ আপোনালোক যাব। ভোট কেন্দ্ৰত নমাৰ সময়ত গাড়ীখন আপোনালোকে নামি এৰি নিদিব, আপোনালোক নিশ্চিত হ'ব আপোনালোকৰ বাবে দিয়া ভোট কেন্দ্ৰ সেইটো হয়নে নহয়। যদি ভোট কেন্দ্ৰ সেইটো হয় তেতিয়াহ'লে আপোনালোকে নামি লৈ গাড়ীখন এৰি দিব আৰু আপোনালোকে ভোট কেন্দ্ৰটো পৰ্যবেক্ষণ কৰিব, থকাৰ আপোনালোকৰ ব্যৱস্থা কৰি ল'ব আৰু ভোট কেন্দ্ৰটো গঠন কৰিব লাগিব। ধন্যবাদ।